শিবসাগৰত চাঞ্চল্যকৰ ঘটনা। আৰক্ষীক মহতিয়ালে ড্ৰাগছ স্মাগলাৰ। গাড়ীৰ সৈতে আৰক্ষীকো চুচৰাই নিলে ড্ৰাগছ মাফিয়াই। স্থান শিৱসাগৰৰ ৰাষ্ট্ৰীয় ঘাইপথ। সময় বৃহস্পতিবাৰে বিয়লি 5:01। পথৰ কাষত ৰৈ আছে এখন বগা ৰঙৰ হুণ্ডাই ক্ৰেটা। এনে সময়তে পথৰ ইপাৰৰ পৰা স্কুটাৰত অহা এজন লোকে বাহনখনৰ কাষ চাপি আহিছে। দৰজা খুলি বাহনৰ যাত্ৰীক কিবা এটা দিছে। আৰু সেই সময়তে উপস্থিত হৈছে দুখন আৰক্ষীৰ বাহন। দুই দিশৰ পৰা অহা দুখন বলেৰ' গাড়ীয়ে ক্ৰেতাখনৰ পথ ৰুদ্ধ কৰি দিলে। বাহন দুখনত অহা আৰক্ষীয়ে ক্ৰেতাখন ঘেৰি ধৰি যাত্ৰীক নামি আহিব কৈছে। আৰু তেনে সময়তে ঘটিল অঘটন। ক্ৰেতাখনে আৰক্ষীৰ বাহন মহতিয়াই লৈ যায়। সমুখত ৰৈ থকা আৰক্ষীজনকো চুচৰাই লৈ যায়। এবাৰ সম্পূৰ্ণকৈ চাওক কিদৰে ঘটনা সংঘটিত হৈছে। লগে লগে আৰক্ষীৰ বাহন দুখনেও পিছ লয়। আৰক্ষীৰ বাহনত খুন্দা মাৰি এই ক্ৰেতা গাড়ীখন পলাবলৈ চেষ্টা কৰি সোমাই দিয়ে হালুৱা টিং গাঁৱত। অৱশেষত শিৱসাগৰ আৰক্ষীয়ে খেদি খেদি গাড়ীখন আগভেদা দিবলৈ সক্ষম হয়। গাড়ীখন চলাই অহা অচিনাক্ত যুৱকসহ তিনিজন যুৱকে পলায়ন কৰে যদিও গাড়ীখনত উদ্ধাৰ হয় নিজকে 22 বছৰীয়া বুলি উল্লেখ কৰা এগৰাকী যুৱতী। গাড়ীখনৰ পৰা আৰক্ষীয়ে বহু পৰিমাণৰ সন্দেহযুক্ত ড্ৰাগছসহ নিচাযুক্ত দ্ৰব্য উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ইপিনে উদ্ধাৰ কৰা যুৱতীগৰাকীৰ অভদ্ৰ আচৰণত কিছু উত্তেজনাময় পৰিৱেশৰো সৃষ্টি হয়। ইয়াত তেওঁ যিটো মেৰাজ বৰা বুলি কৈছে বা অনন্যা হাজৰিকা, ইয়াক যাতে এজনী হিন্দু ছোৱালী আছে আৰু এটা মুছলমান ল'ৰাৰ নাম লৈছে, কাইলৈ যাতে ইয়াক হিন্দু মুছলমানৰ ৰূপ নলয়, যাতে আকৌ এজনী হিন্দু খিলঞ্জীয়া হিন্দু ছোৱালী যে মুছলমানৰ মানে বলিৰ পাঠা হ'ব লগা হ'ল, তাক যাতে কোনেও যাতে ইয়াক মেৰুকৰণ নকৰে। আৰু দ্বিতীয়তে এই যিটো দুৰ্নীতি, এইটো এটা অপকৰ্ম কৰিছে, ইয়াক একদম নিঃশেষভাৱে শেষ কৰিব লাগে। A01BW8588 নম্বৰৰ এই ক্ৰেতা গাড়ীখনৰ গৰাকী হৈছে মিৰাজ বৰা নামৰ এজন যুৱক। ইতিমধ্যে আৰক্ষীয়ে বাহনখন জব্দ কৰিছে। শিৱসাগৰৰ পৰা ইৰ্ছাদুল্লাহ, ৰিপৰ্ট NB News।